এই ভিডিওটোত ক্লাছ টেনৰ গণিতৰ ত্ৰয়োদশ অধ্যায় পৃষ্ঠকালী আৰু আয়তনৰ এক্সাৰচাইজ 13.1ৰ দুই নম্বৰ প্ৰশ্নটো আলোচনা কৰিম। দুই নম্বৰ প্ৰশ্নটো আছে, এটা পাত্ৰ এটা খোলা অৰ্ধগোলক আৰু তাৰ ওপৰত এটা খোলা বেলনেৰে গঠিত। অৰ্ধগোলকটোৰ ব্যাস 14 চেণ্টিমিটাৰ আৰু পাত্ৰটোৰ মুঠ উচ্চতা হ'ল 13 চেণ্টিমিটাৰ। পাত্ৰটোৰ ভিতৰ পৃষ্ঠৰ কালি নিৰ্ণয় কৰা। আমি প্ৰশ্নটো উত্তৰ কৰাৰ আগতে আমি এই সূত্ৰ দুটা জানিব লাগিব। এটা চুঙাৰ বক্ৰতলৰ কালি 2πRh আৰু এটা গোলকৰ পৃষ্ঠকালি 4πR². গোলকৰ পৃষ্ঠকালি যদি 4πR² হয় তেতিয়াহ'লে অৰ্ধগোলকৰ পৃষ্ঠকালি হ'ব 2πR². কেনেকৈ বুজি পাইছে? হাফ পূৰণ কৰি দিব লাগিব, দুয়েৰে হৰণ কৰি দিলে 4πR² তেতিয়াহ'লে 2πR² হ'ব। অৰ্ধগোলক আৰু গোলক বুজি পায়, গোলক নিশ্চয় বুজি পায়। গোলক আৰু আপোনালোকে কনফিউজ হ'ব পাৰে বৃত্ত আৰু গোলকৰ মাজত। বৃত্ত আৰু গোলক বেলেগ বস্তু দুয়োটা। বৃত্ত হৈছে এইটো আমি সমতলত ৰাখিব পাৰোঁ 2D। তাৰপিছত বৃত্ত আৰু গোলকৰ বুজাবলৈ জাষ্ট বৃত্তৰ কাৰণে আমি উদাহৰণ ল'ব পাৰোঁ চাইকেলৰ ৰিং। তাৰপিছত গোলকৰ কাৰণে উদাহৰণ ল'ব পাৰোঁ আমি ফুটবল। এতিয়া চাব, চাইকেলৰ ৰিংটো আমি এনেকৈ মাটিত থ'ব পাৰিম, সমতলত এনেকৈ থ'ব পাৰিম। কিন্তু আমি যদি গোলক এটা সমতলত এনেকৈ থওঁ তেতিয়াহ'লে এইটো ওপৰ ফালে আহিব। এইটো 3D ডাইমেনশ্যন বুলি কয় আৰু এইটো 2D। এইটো আমি হায়াৰ লেভেলত পাম, তোমালোকে পাবা চাবা। এইটো XYZ, এইটো 3D ডাইমেনশ্যন। ইয়াৰ বিষয়ে মই ইয়াত একো নকওঁ, কিন্তু নিশ্চয় বুজি পাইছা কি ক'বলৈ গৈছোঁ। এইখিনি আমি সূত্ৰ দুটা ইয়াত ইউজ কৰিম। আৰু কিতাপত আছে TSA আৰু CSA বুলি। এইটো ফুল মিনিং টোটেল ছাৰ্ফেচ এৰিয়া মুঠ পৃষ্ঠকালি, CSAৰ ফুল মিনিং কাৰ্ভ ছাৰ্ফেচ এৰিয়া বক্ৰ পৃষ্ঠৰ কালি। এতিয়া বুজি পাইছে এইখিনি বেছিক। এইখিনি আমি ক্লাছ 9ত পাই আহিছোঁ। এই সূত্ৰকেইটা কেনেকৈ হ'ল সেইখিনি তোমালোকে ভালদৰে পাই আহিছে আগতে। সেইখিনি বিষয়ে আৰু ইয়াত ক'বলগীয়া নাই, মই বুজি পোৱা বুলি ধৰি লৈছোঁ। এতিয়া নেক্সট চাব, আমি প্ৰশ্নটো চাওঁ। প্ৰশ্নটো দিয়া আছে এটা অৰ্ধগোলক আৰু তাৰ ওপৰত এটা খোলা বেলনেৰে গঠিত। বেলন বুজি পাইছে, চুঙা বুজি পায়। এয়া চুঙা, মই চিত্ৰটো আনুমানিক চিত্ৰ আঁকিছোঁ। এইটো এটা অৰ্ধগোলক, গোলকটোৰ আধা অৰ্ধগোলক এইটো, তাৰ ওপৰত চুঙাটো বহুৱাইছোঁ। এতিয়া চাব, এইটো 14 চেণ্টিমিটাৰ দিছোঁ আৰু এইখিনি 13 চেণ্টিমিটাৰ দিছোঁ। চিত্ৰটো একেবাৰে হোৱা নাই, জাষ্ট বুজি পোৱাৰ বাবে চিত্ৰটো আঁকিছোঁ। চিত্ৰটোত এইখিনি ডাঙৰ হ'ব লাগিছিল, তাৰপিছত বুজি পাইছে কি ক'বলৈ গৈছোঁ এইখিনি। এতিয়া এইটো চিত্ৰ বুজি পালে আমাক উলিয়াব দিছে যে পাত্ৰটোৰ ভিতৰ পৃষ্ঠৰ কালি নিৰ্ণয় কৰা। এই পাত্ৰটোৰ ভিতৰত পৃষ্ঠকালি উলিয়াব দিছে। প্ৰথমতে আমি অৰ্ধগোলকৰ পৃষ্ঠকালি উলিয়াম, তাৰ বাবে মই সূত্ৰটো ক'লোঁ বক্ৰ পৃষ্ঠকালি 2πR². তাৰপিছত আমি চুঙাৰ বক্ৰতলৰ কালি উলিয়াম, এইটোতো এইটো 2πRh। বুজি পাইছে? এতিয়া চাব, প্ৰথমতে আমাক দিয়া আছে অৰ্ধগোলকৰ ব্যাস, অৰ্থাৎ এইটো এটা অৰ্ধগোলক। অৰ্ধগোলকৰ এইটো কেন্দ্ৰবিন্দুৰ পৰা এইটো ব্যাস হ'ব, এইডাল ব্যাস। ব্যাস হ'লে এইডাল ব্যাস দিয়া আছে আমাক 14 চেণ্টিমিটাৰ। এতিয়া চাব, দিয়া আছে অৰ্ধগোলকৰ ব্যাস ইকুৱেল টু 14 চেণ্টিমিটাৰ। বেগ যদি 14 চেণ্টিমিটাৰ দি আছে, তাকে বেসাৰ্ধ হ'ব। বেসাৰ্ধ বেসৰ আধা, চ' বেসাৰ্ধ আমি আৰেৰে বুজাওঁ 14/2 হ'ব। 14/2 হ'লে 7 চেণ্টিমিটাৰ। এতিয়া চাব, আমাক দিয়া আছে এইখিনি গোটেই উচ্চতা দিয়া আছে, অৰ্ধগোলকৰ ব্যাস আৰু পাত্ৰটোৰ মুঠ উচ্চতা। এতিয়া পাত্ৰ বুলি ক'লে এইখিনি গোটেইখিনি বুজাইছে। ইয়াৰ গোটেই মুঠ উচ্চতা দিয়া আছে 13 চেণ্টিমিটাৰ। 13 চেণ্টিমিটাৰ দিয়া থাকিলে চাব, এইডাল বেগ হ'লে এইখিনিৰ পৰা এইখিনি বেসাৰ্ধ, বেসাৰ্ধ হ'লে এইখিনিৰ পৰা এইখিনিও এইখিনি বেসাৰ্ধ হ'ব। অৰ্থাৎ আমি 13 চেণ্টিমিটাৰৰ পৰা যদি 7 চেণ্টিমিটাৰ বিয়োগ কৰি দিওঁ, ইয়াৰ বেসাৰ্ধ 7 চেণ্টিমিটাৰ ইয়াৰ পৰা ইয়ালৈ। 13ৰ পৰা 7 বিয়োগ কৰিলে বাকী যিখিনিত হ'ব সেইখিনি হ'ব এই চুঙাটোৰ উচ্চতা। বুজি পাইছে? সেয়ে আমাক দিয়া আছে। চ' আৰু লিখিম, আৰু বেলনৰ উচ্চতা, উচ্চতাক আমি এইচেৰে বুজাম। এইচ ইকুৱেল টু 13-7 হ'ব চেণ্টিমিটাৰ, 13ৰ পৰা 7 গ'লে 6 চেণ্টিমিটাৰ। এইখিনি নিশ্চয় বুজি পালে। এতিয়া অৰ্ধগোলকৰ বেসাৰ্ধ আৰু বেলনৰ বেসাৰ্ধ ছেম হ'ব। বেলন মানে চুঙা, চুঙাটোৰ বেসাৰ্ধ আৰু অৰ্ধগোলকৰ বেসাৰ্ধ ছেম হ'ব। কেনেকৈ বুজি পাইছে চাব,
এইখিনিৰ পৰা এইখিনি চুঙাটোৰ বেখ, অৰ্থাৎ এইখিনিও চুঙাটোৰ বেখ, এইটো এটা চুঙা। চ' এইখিনি চুঙাটোৰ বেখ আৰু এইখিনিও অৰ্ধগোলকটোৰ বেখ। যেতিয়া বেখ হ'লে চুঙাটোৰ বেখাৰ আমি 14/2 কৰিম, ছেম প্ৰচেছতে বুজি পাইছে। চ' এইটো চুঙাটোৰ বেখ আৰু অৰ্ধগোলকৰ বেখ ছেম। চ' চুঙাটোৰ বেখাৰ্ধ আৰু অৰ্ধগোলকৰ বেখাৰ্ধ ছেম হ'ব। এইটো আমি প্ৰথমতে লিখি দিওঁ, বা তোমালোকে নেলিখিলেও একো কথা নাই। আকৌ অৰ্ধগোলকৰ বেখাৰ্ধ ইকুৱেল টু চুঙাটোৰ বেখাৰ্ধ বা বেলনৰ বেখাৰ্ধ, কিতাপত বেলন আছে, চ' বেলনৰ বেখাৰ্ধ, এই দুটা ছেম ইকুৱেল টু 7 চেণ্টিমিটাৰ। এইটো প্ৰথমতে মই লিখি লোৱা কাৰণটো এইটোৱেই যে আমাক সূত্ৰকেইটাত লাগিব বেখাৰ্ধ আৰ লাগিব। আমাক আৰ আমাক লিখিছে 2πRh, 2πR² দুয়োটাতে লাগিব। এতেকে এতিয়া আমি পৃষ্ঠকালি উলিয়াম, পাত্ৰটোৰ ভিতৰ পৃষ্ঠকালি উলিয়াব দিছে। চ' লিখাখিনি কিতাপত থকাৰ ধৰণে লিখিম, পাত্ৰটোৰ ভিতৰ পৃষ্ঠৰ কালি ইকুৱেল টু বেলনৰ ভিতৰ পৃষ্ঠৰ কালি যোগ অৰ্ধগোলকৰ ভিতৰ পৃষ্ঠৰ কালি হ'ব। আৰু ভিতৰ পৃষ্ঠৰ কালি বুলি এইকাৰণে লিখিছোঁ, কিতাপত দিয়া ধৰণে মই লিখি গৈছোঁ, বা তোমালোকে এনেকৈও লিখিব পাৰে বেলনৰ ইয়াত লিখা ধৰণে বক্ৰতলৰ কালি যোগ অৰ্ধগোলকৰ বক্ৰপৃষ্ঠৰ কালি, তেনেকৈও লিখিব পাৰিবা, কোনো কথা নাই। মই এনেকৈ লিখি দিলোঁ বেলনৰ ভিতৰ পৃষ্ঠৰ কালি, ভিতৰ পৃষ্ঠৰ পৃষ্ঠকালি প্লাছ অৰ্ধগোলকৰ ভিতৰ পৃষ্ঠৰ পৃষ্ঠকালি, বুজি পাই আছে, ইকুৱেল টু। এতিয়া বেলনৰ ভিতৰ পৃষ্ঠৰ পৃষ্ঠকালি মই সূত্ৰটো এবাৰ পাতি লৈছোঁ, 2πRh প্লাছ, আৰু নেক্সট আছিলে 2πR², বুজি পাই আছে। ইয়াত এককটো চেণ্টিমিটাৰ আছে, চ' চেণ্টিমিটাৰ স্কুৱেৰ একেবাৰে লিখি দিছোঁ। নিলিখিলে এইটো ব্ৰেকেটটো দিব নালাগে, যদি তোমালোকে নিলিখা তেতিয়াহ'লে ব্ৰেকেটটো দিব নালাগে, ইকুৱেল টু। এতিয়া চাব 2πR, দুয়োটাতে 2πR আছে, ইয়াত R² আছে, ইয়াত 2πR আছে। চ' 2πRটো দুয়োটাৰে পৰা কমন ল'ব পাৰিম, মই কমন লৈ দিছোঁ 2πR কমন ল'লে। চাব ইয়াত 2πR, এইখিনিৰ পৰা যদি 2πR আহে তেতিয়াহ'লে ইয়াত H থাকিব, চ' H প্লাছ। আকৌ ইয়াত চাব 2πR × R হৈ আছে, R² আছে, চ' 2πR ইয়াত আনিলোঁ, অনাৰ লগে লগে ইয়াত থাকিব অনলি R, বুজি পাইছে, চেণ্টিমিটাৰ স্কুৱেৰ। এতিয়া মানটো বহুৱাই দিম, পায়ৰ মান আমাক এক্সট্ৰাকৈ দিয়া নাই, চ' পায়ৰ মান আমি 22/7 বহুৱাম। আৰ আমি পালোঁ চাব 7 চেণ্টিমিটাৰ। এইচ প্লাছ আৰ, এইচৰ মান পাইছোঁ আমি 6R7, বুজি পাই আছে, ইকুৱেল টু 7, 7 কেঞ্চেল যাব। কেঞ্চেল যোৱাৰ পিছত 2×22 7×6 13 চেণ্টিমিটাৰ স্কুৱেৰ ইকুৱেল টু, এই দুটা পূৰণ কৰিলে 4×13 52, 2×7 = 5, 4×13 52, 52×5 = 57 cm². নিশ্চয় বুজি পাইছে। এতেকে শেষত এটা লাইন লিখি দিব, পাত্ৰটোৰ ভিতৰ পৃষ্ঠকালি 572, বা নিলিখিলেও কোনো কথা নাই, এইখিনিয়ে নিশ্চয় বুজি পালে। আজিৰ ভিডিঅ'টোত এইখিনিয়ে, যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু আপুনি যদি মোৰ চেনেলটোত নতুন তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। থেংক ইউ।